নমস্কাৰ মই আজি ডেণ্টোভা উলুবাৰী লাচিত নগৰত উপস্থিত হৈছোঁ। ইয়াতে মোৰ লগত আছে আমাৰ দীপজ্যোতি বাৰুৱাহ। আমি কেইদিনমান আগতে তেওঁৰ ব্ৰেচেছ ৰিমুভ কৰিছিলোঁ। তো আজি তেওঁ আহিছে ৰিটেইনাৰ লোৱাৰ কাৰণে। তো এই ৰিটেইনাৰ প্ৰতিও আহি পাইছে। তেওঁ দুটা পেয়াৰ লৈছে, মেটেলিক আৰু ট্ৰেন্সপাৰেণ্ট। তো মেটেলিকটো তেওঁ নৰ্মেলি ইউজ কৰিব বেচিকেলি ডিউৰিং দ্য হোম আৱাৰ্ছত, ঠিক আছে। আৰু ট্ৰেন্সপাৰেণ্টটো তেওঁ যেতিয়া ৱৰ্কিং আৱাৰ্ছ বা তেওঁ যদি কলেজ বা যেতিয়া অফিচত যায় তেতিয়া তেওঁ ব্যৱহাৰ কৰিব। তো ৰিটেইনাৰ বিষয়ে মই অলৰেডি বহুতবাৰ কৈছোঁ ভিডিঅ'ত, বা এতিয়া আজি মই লাইভ ডেমনষ্ট্ৰেশ্যন এটা দেখাই দিম যে ৰিটেইনাৰটো কেনেকুৱা বস্তু হয়, ট্ৰেন্সপাৰেণ্ট ৰিটেইনাৰ কেনেকুৱা দেখাত হয়, আৰু মেটেলিক ৰিটেইনাৰটো দেখাত কেনেকুৱা হয় সেইটো দেখাই দিম। আৰু প্লাছ ফিক্স ৰিটেইনাৰ অলৰেডি আমি তেওঁক দি দিছিলোঁ, সেইটো মই এতিয়া তেওঁৰ মুখত ডাইৰেক্টলি আমি দেখাব নোৱাৰিম। তো সেইটোৰ আমি ফটোগ্ৰাফছ মই ভিডিঅ'ত শ্বেয়াৰ কৰি দিম। তো আপুনি তেতিয়া দেখাব ফিক্স ৰিটেইনাৰটো দেখাত কেনেকুৱা হয়। সেইটো নৰ্মেলি ভিতৰৰ পৰা থাকে, সন্মুখৰ দাঁতখিনিত আমি লগোৱা যায় ফ্ৰম কেনাইন টু কেনাইন, বোথ আপাৰ আৰু লোৱাৰ। আৰু তাৰপিছতে আমি জোখ লওঁ ৰিমুভেল ৰিটেইনাৰৰ কাৰণে। আৰু সেইটো ৰিমুভেল ৰিটেইনাৰ কিছুমানে এযোৰ অৰ্ডাৰ কৰি লয়, কিছুমানে দুযোৰ অৰ্ডাৰ কৰি লয়, ডিপেণ্ডিং অন কেচেছ, তেওঁৰ যিমানখিনি নিড হয়। বাট আমি ৰিকমেণ্ড কৰোঁ যে দুটা পেয়াৰ থকাটো সদায় ভাল, কাৰণ কেতিয়াবা কি হৈ যাব পাৰে, তেওঁৰ মিছপ্লেচ হৈ যাব পাৰে বা কেতিয়াবা ভাঙি যাব পাৰে, সেনেকুৱা হ'ব পাৰে। তেতিয়া আমি লগে লগে ৰিটেইনাৰটো দিব নোৱাৰোঁ, কেতিয়াবা আমাক 10 দিনমান সময় লাগে, কাৰণ চিন্স এইটো আমি বাহিৰৰ পৰা অৰ্ডাৰ কৰি অনা হয়। তো সেইকাৰণে সেইখিনি সময়ত মেবি ৰিলেপ্স হৈ যাব পাৰে সেইখিনি। তো সেইখিনি প্ৰিভেণ্ট কৰিব যদি এটা আমাৰ হাতত ষ্টেণ্ড বাই ৰিটেইনাৰ থাকে, তেতিয়াহ'লে সেইখিনি আমি ৰিলেপ্সটো প্ৰিভেণ্ট কৰিব পাৰোঁ। তো এতিয়া মই অনুৰোধ জনাম দীপজ্যোতি বাৰুৱাহক ৰিটেইনাৰটো এবাৰ কেনেকৈ পিন্ধিব লাগে, যে কেনেকুৱাকৈ ইউজ কৰিব লাগে, সেইটো আপুনি দেখাব। তো সেইটো তেনেই ইজি, ইমান অসুবিধা নাই। অ'কে অ'কে তো এইটো হ'ল আপোনাৰ মেটেলিক ৰিটেইনাৰ, যিটো স্মাইল কৰিলে গম পায় এডাল ৱায়াৰ আছে বুলি, ঠিক আছে। এতিয়া এইটো খুলিবচোন। তো ৰিটেইনাৰ ইজ এ কমপ্লিটলি ৰিমুভেল থিংছ, নিজে খুলিব পাৰে, নিজে লগাব পাৰে। নেক্সট মই অনুৰোধ জনাম ট্ৰেন্সপাৰেণ্ট ৰিটেইনাৰটো পিন্ধি দেখুৱাবলৈ এবাৰ। ৰিঞ্জ কৰি লওক মুখখন এবাৰ। তো এবাৰ তো ট্ৰেন্সপাৰেণ্ট ৰিটেইনাৰ একেবাৰে গম নাপায় যে তেওঁ পিন্ধি আছে বুলি। তো সেইটো নৰ্মেলি মই ছাজেষ্ট কৰোঁ যে ডিউৰিং দ্য ৱৰ্কিং আৱাৰ্ছত ইউজ কৰিব লাগে। আৰু বাকী আপুনিতো মই প্ৰট'কলখিনি কৈছোঁৱেই আপোনাক, মই আই থিংক আপুনি ফ'ল' কৰিব। হোপফুলি মই কিমানখিনি আছে ৰিটেইনাৰৰ বিষয়ে। আৰু যদি আপোনালোকক কিবা লাগে মোক কমেণ্ট বা ইনবক্স কৰিব পাৰিব, তাতে মই আৰু ডেছক্ৰিপশ্যনত বা তাতে আৰু যদি কিবা সুধিব লগা আছে মই কৈ দিব পাৰিম। ঠিক আছে, থেংক ইউ দীপজ্যোতি, থেংক ইউ ছাৰ।